তুতিয়ালি হাতে 26,000 টাকা দিছিলে মই 15,000 টাকা ঘুরাই দিছি কাম বিচাৰি দিয়া বুলি কৈছিল আপুনি কাম বিচাৰি দিও চাকৰিও পাৰিব চাকৰি দিম কোৱা নাই মিছাটো মই নকও মইটো কাম পালে মই দিম বডি বডিয়ে কৈছে ষাঠি হাজাৰ টকা মই দিয়াই নাই কি কেতিয়াৰ পৰা মই বডিক চিনি পাওঁ কাৰণে বডিয়ে মোক উল্টাই কৈছে কাম পালে ক'বা মই ধৰা নাই কৈছে কাম পালে ক'বা মই ধৰা নাই তেনেকৈ কিয় ব্যৱসায় জনী মোৰ ঘৰ পৰিবাৰ আছে চাকৰি দিম বুলি মই কোৱা নাই বডিয়ে কৈছে যে দোকান পালে ক'বা ৰাণী ইমানটো দিয়া নাই নহয় মোক নাই কোনো নাই কোনো নাই নহয় অকলে মানে বডিয়ে কৈছে কাম পালে ক'বা বডিয়ে দিছে আমি ফোর্স কৰা নাই দিয়ক বুলি হৈ গ'ল 4 বছৰ মানে এতিয়া মই নকৈ নাই নাই বেলেগ মানুহ নাই এইটো বডিৰ পৰাই লৈছোঁ মই বেলেগ আৰু যিটো মামনি কৈছে যে এইটো মোৰ গোটৰ পৰা লৈছোঁ মই এইটো মই গোট খুলিছোঁ কাৰণে লৈছোঁ মই এইটো মই গোট খুলিছোঁ কাৰণে লৈছোঁ গোটৰ পইচা মোক 1 টকাও দি মই কৈছোঁ দোকান পালে কম বুলি কৈছোঁ ইয়াতে গৈছে মোৰ ল'ৰাক চাকৰিৰ কাৰণে টকা দিছিলোঁ 60,000 টকা দিছিলোঁ দিয়াৰ পিছত তাৰপিছত আজি দিয়ে কালি দিয়ে চাকৰি সদায় সদায় গৈ আছে স্কুলত নিদিয়ে কয় আজি হ'ব কালি হ'ব এনেকুৱা কয় কয় কেইবাবাৰ ঘূৰি আহিছোঁ নিদিলে দিয়াৰ পিছত 4 বছৰ হৈ গ'ল তাৰপিছত মোক টকাবিলাক ঘূৰাই দে ল'ৰাটো চাকৰি নহয় ঘূৰাই দে তাৰপিছত ফাৰ্ষ্ট টাইমত দম দি 500 টকা 1,000 টকা কৈ ইয়াৰ দোকানত আহি দি গৈছে 6,000 টকা টোটেল দিছে আৰু পইচা বাকী আছে তাৰপিছৰ পৰা মই ফোন কৰোঁ মোৰ চিম ব্লক কৰি থৈ দিছে ফোনো নুঠায় ৰিচিভো নকৰে তাৰ মাজতে এবাৰ ফোন কৰিছোঁ ব্লেকৰ মোবাইলৰ পৰা মোক পইচা দে মোৰ এনেকুৱা এনেকুৱা চব পেচেণ্ট হৈ আছে বেমাৰী মই বহুত টকা ধাৰ কৰি এনেকুৱা কৰিছোঁ পইচাবিলাক দিয়াই নাই এতিয়ালৈকে মোৰ চিমটো ব্লক কৰি থৈ দিছে তেতিয়া আজি আহি আছোঁ ৰাস্তাত মই পালোঁ ছোৱালী ক'লে মা ইয়াক গৈ আছে তাৰপিছত উঠাই লৈ আহিছোঁ টিচাৰ পোষ্টত দিব বুলি কৈছিল কেবি স্কুল টোটেল 60,000 টকা লৈছে জনাইছোঁ মই জনাই তাৰপিছত লৈ আহিছোঁ